নমস্কার বন্ধুসকল, ব্লজম এক্সোটিকা ইউটিউব চেনেল আর ব্লজম এক্সোটিকা ফেসবুক পেজলৈ মই শ্রী দীপজ্যোতি চেতিয়াই আপোনালোক সকলোকে স্বাগতম জানাইছো। যোৱাবাৰ আমি আপোনালোকক দেখুৱাইছিলোঁ গ্রিন টি কেনেকৈ বনায়, এইবাৰ আপোনালোকৰ আগত চিটিসি কেনেকৈ বনায় তাকে দেখাবলৈ ওলাইছো। এয়া মণি অঞ্জলি আৰু সোণোৱাল বাইদেউ, লগতে সেয়া আমাৰ নায়ক বাইদেউ পাত তুলি আছিল, আৰু পাতখিনি লৈ আহিছে আমাৰ নতুনকৈ স্থাপিত নতুনকৈ বনোৱা ফেক্টৰীটোত, আৰু এই পাতখিনি মেলিছে এখন ট্ৰাফত আচলতে। আৰু এই ট্ৰাফত মেলা পাতখিনি অলপ গৰম হৈছিল, কিন্তু অলপ ঠাণ্ডা কৰাৰ পিছত আমি পাতখিনি পুনৰবাৰ বাচিবলৈ ওলালোঁ, যিহেতু পাতৰ কোৱালিটিটো মেইনটেইন কৰা, পাতৰ কোৱালিটি যাতে ভাল হয় সেইটো সেই কথাটোত আমি প্ৰাধান্য দিওঁ। এতিকলি দুটি পাত তাৰপৰা আমি বেলেগকৈ বাচি উলিয়াই আকৌ এইখিনি অলপ উইডাৰিং কৰি, উইডাৰিং আমি আচলতে এই আপোনালোকে দেখিছে এই ট্ৰাফতে আমি অলপ লেৰেলাই লওঁ। উইডাৰিং মানে হৈছে অলপ লেৰেলোৱা। এয়া সকলোৱে মিলি মেলি পাতবোৰ বাচিছোঁ যাতে ভাল পাত আমি দিব পাৰোঁ, তাকে আমি চেষ্টা কৰিছোঁ। বাচিছে সকলোৱে, সেয়া ঋতুমণিয়ে বাচিছে হাঁহি হাঁহি, এয়া তেওঁলোকে মনৰ আনন্দ বা ফূৰ্তিত কাম কৰিলে সদায় বস্তুবোৰ ভাল হয়। গতিকে এয়া সোণোৱাল বাইদেউৰ যিটো হাঁহি, ময়ো অলপ তেওঁলোকক সহায় কৰিবলৈ আগবাঢ়ি ওলালোঁ। আৰু চিটিচি যিটো হয়তো মেচিন লাগে, কাট ট্ৰিষ্ট কাৰ্ল, সেইটো আমি একদম সাধাৰণভাৱে বনাইছোঁ, এটা মিক্সি। আপোনালোকে জানেনে, এটা 1.5 HP বা 1.5 HP মেচিনতো আপোনালোকে চিটিচি বনাব পাৰে। এই মই পাত দি আছোঁ, আৰু এই পাতখিনি যাতে ভালকৈ গুড়ি হয় তাকে মন দিবলৈ লাগে। আৰু সেয়াই দেখিছে নহয় কেনেকৈ ইমান এটা হাই RPM, মানে হাই RPM বা ৰোটেশ্যন পাৰ মিনিট, খুব এটা সাংঘাতিক বেগত সি ঘূৰি থাকে। আৰু আমি চাহপাতবোৰ ওপৰৰ পৰা দি থাকোঁ, চাহপাতবোৰ সৰু সৰু দানালৈ ৰূপান্তৰ হৈ যায়, গুড়ি হয়, আৰু যিমানেই মিহি হয় সিমানেই লিকুইডটো ভাল হয়। অলপ সময় লাগে চব সুন্দৰকৈ কেনেকৈ আমাৰ 1.5 HP মটৰৰ যিটো মিক্সাৰ গ্ৰাইণ্ডাৰটোৱে কাটিছে। আচলতে মানুহে ভাবে যে চিটিচি বা গ্ৰীণ টি বনোৱা যিটো প্ৰচেছ, সেই প্ৰচেছটো খুব কঠিন বুলি, নহয়। মানুহে ইচ্ছা কৰিলে নিজেই ঘৰতে তৈয়াৰ কৰিব পাৰে। খুব বেছি বাগিচা বা খুব বেছি মাটি থাকিলেই যে চাহ বনাবলৈ কথা নাই, সৰু সৰু বাগিচাবোৰেও লাহেকৈ গ্ৰীণ টি বা চিটিচি বনাবলৈ চেষ্টা কৰিব লাগে। এয়া অলপ লৰাই দিছোঁ, লৰাই দিয়া হৈছে যিহেতু গ্ৰাইণ্ডিংটো ভালকৈ হ'বলৈ অকণমান ওপৰলৈ যিখিনি উঠি আহে সেইখিনি আকৌ ভিতৰলৈ ভৰাই দিব লাগে। তাৰপিছত এইখিনি এতিয়া আমি ফাৰ্মেণ্টেশ্যনত ৰাখিম, আৰু ফাৰ্মেণ্টেশ্যনত ৰাখিবৰ কাৰণে আমাৰ এখন চালনীত আমি ধুনীয়াকৈ মেলি ল'ম। এতিয়া আপোনালোকে দেখিব প্ৰথমতে যিখিনি সেউজীয়া অংশ, কটাৰ যিখিনি অংশ আছে ফাৰ্মেণ্টেশ্যনৰ কাৰণে যিখিনি ৰাখিছোঁ, ইয়াত আচলতে আমি সময় দি দিছোঁ, এটা টিকেট দিছোঁ, আৰু এই টিকেটটো প্ৰায় 1 ঘণ্টা 20 মিনিট সময় যোৱাৰ পিছত তাৰ ৰঙৰ পৰিৱৰ্তন হয়। আৰু এই ৰংটো প্ৰায় জেতুকা, আপোনালোকে দেখিছে জেতুকাৰ দৰে সি ৰঙা হ'বলৈ ধৰে। আৰু গোন্ধটো হুবহু জেতুকাৰ যিটো গোন্ধ, সেই গোন্ধটো আমি পাওঁ। মাজে মাজে মই অলপ ভাঙি দিছোঁ যিহেতু গোট খালে সি ডাঙৰ হৈ যাব, দানাটো সৰু কৰিব লাগে। এয়া অলপ মেলি দিছোঁ মই, আৰু কিনাৰত দেখিছে এখন লাহে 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 যিটো সেউজীয়া আছিল সেউজীয়াৰ পৰা লাহে লাহে তাৰ জেতুকাৰ দৰে হ'বলৈ ধৰিছে। আচলতে চাহৰ ৰংটো ঠিক সন্ধিয়া সময়ত বেলিটো যেতিয়া পৰে তাৰ যিটো ৰং হয় সেই ৰংটো হ'ব লাগে। এয়া লাহে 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 সম্পূৰ্ণ ৰঙৰ পৰিৱৰ্তন হৈছে, আৰু এইখিনি মই এতিয়া অলপ নোজ কৰিম, মানে মই নাকত ভৰাই তাক শুঙিম। আৰু সঁচাকৈ যিটো ধুনীয়া গোন্ধ ওলাইছে সেই গোন্ধটো সম্পূৰ্ণ জেতুকাৰ, জেতুকা লগালে যিটো গোন্ধায় ঠিক সেইদৰে। আৰু সময় হোৱাৰ লগে লগে মই হয়তো ইয়াক আৰু ভালকৈ টেষ্ট কৰিব পাৰিম কোনখিনি সময়ত তাক আচলতে লিফ্টিং কৰিব লাগে বা ফাৰ্মেণ্টেড কৰা, বা যিখিনি আমি মেলি থৈ দিয়া যিখিনি কাটা যিখিনি আপোনাৰ চাহপাত আছে সেই চাহপাতখিনি উঠাব লাগে। এতিয়া আমি সেই
চাহপাত খিনি এটা নিজে বনোৱা ড্ৰায়াৰত ৰাখিছোঁ আৰু এয়া আসলতে তৈয়াৰী হোৱা আমাৰ চিটিচি আমি অকণমান ৰ'দত মেলি দিছোঁ যাতে তাত যদি কিছুমান ময়শ্চাৰ থাকে বা অকণমান পানীৰ যিটো ভাৱ থাকে সেই ভাৱটো যায়গৈ আসলতে ৰ'দত মেলাৰ উদ্দেশ্যটো এইটো নেচাৰেল ড্ৰাই কৰাৰ সমান হ'ব নোৱাৰে আৰু এই শুকোৱা ৰ'দত শুকোৱা যিখিনি চাহপাত সেই চাহপাতখিনি লাহেকৈ আমি বজাৰলৈ লৈ যাম আপোনালোকে পাব